নমস্কাৰ, মোৰ চেনেলটিলৈ স্বাগতম জনাই পুনৰ এটি নতুন ৰেচিপি লৈ আহিছোঁ। আজি মই মোৰ ভিডিঅ'টিত শেৱালি ফুলৰ বৰা বনাম। এই শেৱালি ফুলৰ বৰানো কেনেদৰে বনাম তাকে দেখুৱাবলৈ মই ফুল লৈছোঁ। ফুলখিনি ধুই ভালদৰে ৰ'দত শুকুৱাই লৈছোঁ। ফুলখিনি মই ধুই লৈ চাফা কৰি লৈছোঁ আৰু এনেদৰে ৰ'দত শুকুৱাই লৈছোঁ। সৰহকৈ লৈ মই টেমা এটাত ভৰাই থ'ম। আজি বনাবৰ কাৰণে মোৰ যিমানখিনি প্ৰয়োজন হয় সিমানখিনি লৈ ল'ম। এয়া মই ফুলখিনি বাচনটোত লৈ ল'লোঁ। ফুলখিনি বেছি শুকান হৈ আছে, গতিকে ইয়াত মই অলপ পানী দি কোমলাই ল'ম। ফুলখিনিত এনেদৰে পানী দি 2 মিনিটমান সময় তিয়াই ৰাখিম। দুই মিনিট সময় তিয়াই ৰখাৰ পাছত আকৌ ফুলখিনি মই পানীৰ পৰা পানীটো চেপি লৈ ল'লোঁ। পানীখিনি চেপি লৈ ইয়াতে মই মচুৰ দালি পিচি লৈছোঁ আৰু এইখিনি মছলা লৈছোঁ। পিঁয়াজ, জিৰা গুড়ি, ধনিয়া গুড়ি, এয়া মচুৰ দালিৰ পেষ্ট, এইখিনি ইয়াতে মই দি দিলোঁ। পিঁয়াজ আৰু জিৰা গুড়ি, ধনিয়া গুড়িখিনিও দি দিলোঁ। এতিয়া ইয়াতে প্ৰয়োজন মতে নিমখখিনিও দিলোঁ। নিমখখিনি দি ভালদৰে সানি লৈছোঁ। সনা হোৱাৰ পাছত আকৌ মই ফুলখিনি ইয়াতে দি দিছোঁ। ফুলখিনি দি দিলোঁ। ফুলখিনিৰ সৈতে এবাৰ সানি লওঁ। এনেদৰে সানি লৈ গেছত মই কেৰাহীখন পাতি দিছোঁ। ইয়াতে মই ৰিফাইন তেল ব্যৱহাৰ কৰিছোঁ, কাৰণ ৰিফাইন তেলত বৰা বনালে বৰাকেইটা বেছি মুৰমুৰীয়া হয়। এয়া তেল গৰম হৈছে আৰু ইয়াতে বৰাকেইটা মই এটা এটাকৈ দি গ'লোঁ। এটা চাইড ৰংচোৱা হোৱাৰ পাছত ওলোটাই দিছোঁ। এনেদৰে বৰা বনালে তিতা একেবাৰে নালাগে। আপোনালোকে এনেদৰে বনাই খাই চাব পাৰে আৰু ফুলৰ গোন্ধটো ভাল লাগে। গতিকে আপোনালোকে এনেদৰে বনাই খাই চাব। ভিডিঅ'টি ভাল লাগিলে লাইক, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো ক্লিক কৰি দিব।